উঠি যায় আছো ওপৰলৈ খাই লওক, আহি পালো বন্ধুসকল ওপৰলৈ। গাইজ আজি আছো সেই আমি টংলা বৰজলা পানী টিংকিত আছো, পানী টিংকিত একদম ওপৰত আছো। সি মই পানী টিংকি ওপৰৰ পৰা আমাৰ টংলা চহৰখন কেনেকুৱা দেখা পোৱা যায় বা কেনেকুৱা দেখে বা কি কি দেখা পোৱা যায় মই আমি সকলো দেখাব চেষ্টা কৰিম। আজি লোকল চাই থাকিব, যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব, লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। বন্ধুসকল, আচলতে আমি আহিছিলোঁ বড়ো ভিডিঅ' এলবাম এখন শ্বুটিং কৰিবলৈ। আহি জেগাটো চালোঁহি, ভাল লাগিল, আপোনালোকক দেখুৱাইছোঁ। এইটো বৰজলা পুখুৰী, এই সিপাৰে মানুহৰ ঘৰ আছে। আৰু এয়া মই জুম কৰি দেখুৱাই দিছিলোঁ অলপ, সেইখিনি টংলা টাউনৰ যিবিলাক জাবৰ জোঁথৰ, আৰু সেইফালে টাৱাৰবোৰ আছে, খুব ধুনীয়া দেখি চাবলৈ ভাল। আৰু বাকীখিনি আপুনি দেখাই পাই আছে, বাকী এইবিলাক ঘৰ খুব ধুনীয়া লাগে। ওপৰত উঠি চালোঁহি মই, মানে কেনেকুৱা লাগে, যিহেতু অলপ স্থগিত হৈছিলে এলবামৰ কামবোৰ। মই এনেই এলবামত নাই, কিন্তু চাবলৈ আহিলোঁ কেনেকুৱাকৈ এলবামবিলাক বনায় কেনেকুৱা হয়। গতিকে এইখন বৰজলা ফিল্ড জেগাডোখৰ ভাল লাগে চাবলৈ, খুব ধুনীয়া লাগে। প্লেচটো খুব ধুনীয়া, একদম গ্ৰীণ পৰিৱেশ। এতিয়ালৈকে ক'ব গ'লে মানে এই চহৰখন ইমান, মানে ধৰি লওক এনেকুৱা কেমেৰাৰ ফালে দি চালে খুব ধুনীয়া দেখি। বাকী আপোনালোকে দেখা পাইছে কেনেকুৱা লাগিছে, আপোনালোককো শ্বেয়াৰ কৰিলোঁ কেনে লাগিছে গাইজ, জনাব কমেণ্ট চেক্টাৰত। এতিয়া তললৈকে যাওঁ আস্তে আস্তে, লেটছ গ'। খুব ধুনীয়াকৈ উঠিব পাৰি আৰু নামিব পাৰি, চিৰিবিলাক খুব ধুনীয়া হৈছে উঠিবৰ কাৰণে। মই প্ৰথমবাৰ আহিছোঁ ইয়ালৈকে, আমি বুলি ক'ব লাগিব, মই মানে আমি হয়তো বহুত আছে কোনোবা আহিব, মই প্ৰথমবাৰ এয়া ভিডিঅ' এলবামৰ শ্বুটিং চলি আছে, এতিয়া আকৌবাৰ আৰম্ভ হৈছে। এলবামখন কি মই জনাব নোৱাৰিম, আপোনাক পিছৰ ভিডিঅ'ত এই এলবামখনৰ কি নাম কি হেৰি আপোনালোকক জনাই দিম। এয়া শ্বুটিং চলি আছে, চাই লওক গাইজ। বাকী এইখিনিতে ভিডিঅ'টো সামৰোঁ, কেনে লাগিল ভিডিঅ'টো জনাব আৰু ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।